বৰদিনৰ পিছৰ পৰা চাইতৰাখীৰ জীৱনত হ'ব ধামাকা। নতুন বছৰত শুক্ৰৰ আশীৰ্বাদ থাকিব কেইটামান ৰাশিৰ জাতৰ জাতিকাৰ ওপৰত। সবিশেষ জানিবলৈ চাব আমাৰ এই বিশেষ প্ৰতিবেদন। জ্যোতিষশাস্ত্ৰ মতে শুক্ৰ হ'ল সুখ, বিলাসিতা, বিবাহিত জীৱন, শিল্পকলা, প্ৰতিভা ইত্যাদিৰ কাৰক। শুক্ৰ হ'ল বৃক আৰু তুলাৰ স্বামী। উচ্চ ৰাশি হ'ল মীন ৰাশি আৰু নিম্ন ৰাশি হ'ল তুলা। আগন্ত 25 ছেপ্টেম্বৰ শুক্ৰ বৃক ৰাশিত প্ৰৱেশ কৰিবলৈ গৈ আছে। ইয়াৰ ফলত কেইটামান ৰাশি জাতক জাতিকাৰ জীৱনত চমৎকাৰ প্ৰাপ্তি হ'বলৈ গৈ আছে। আহক জানি লওঁ সেই ৰাশি কেইটা কি কি। প্ৰথমে হ'ল মেষ ৰাশি। শুক্ৰৰ প্ৰৱেশৰ ফলত এই ৰাশি জাতক জাতিকাসকলে ভাল ফল লাভ কৰিব। শিক্ষা আৰু সাংবাদিকতা সংক্ৰান্তৰ লগত যিসকলে জড়িত হৈ আছে সেইসকলে ভাল ফল পাব এই সময়ত। পৰিয়ালৰ লগত সময় ব্যতীত কৰিব পাৰিব মেষ ৰাশি জাতক জাতিকাই। সকলো মিলাই এই সময়ত ডাঙৰ ডাঙৰ সুযোগ সুবিধা লাভ কৰিব এই ৰাশি জাতক জাতিকাসকলে। মিথুন ৰাশি। শুক্ৰ প্ৰৱেশৰ ফলত এই ৰাশি জাতক জাতিকাসকলৰ জীৱনত ভাল খবৰ বৈ লৈ আহিব। এই সময়ত বিনিয়োগত লাভদায়ক হ'ব পাৰে। পৰিস্থিতি অত্যন্ত সুন্দৰ হ'ব পাৰে। প্ৰতিবেশীসকলৰ লগত আপোনাৰ সম্পৰ্ক মধুৰ হ'বলৈ গৈ আছে। জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে ভাল ফল লাভ কৰিব মিথুন ৰাশি জাতক জাতিকাই। কন্যা ৰাশি। এই ৰাশি জাতক জাতিকাসকলৰ জীৱনত শুক্ৰৰ ৰাশি পৰিৱৰ্তনৰ ফলত ডাঙৰ সাফল্য বৈ লৈ আহিব। বুদ্ধিৰ সহযোগত সকলো বাধা বিপত্তি ৰাস্তাৰ পৰা দূৰ কৰিব পাৰিব। আধ্যাত্মবাদৰ দিশৰ পৰা অত্যন্ত ভাল ফল লাভ কৰিব কন্যা ৰাশি জাতক জাতিকাসকলে। পৰিয়ালত যি সমস্যা চলি আছে সেই সমস্যাৰ পৰা মুক্তি লাভ কৰিব কন্যা ৰাশি জাতক জাতিকাসকলে। বৃশ্চিক ৰাশি। এই ৰাশি জাতক জাতিকাসকলে এই সময়ত দুৰ্দান্ত ফল পাবলৈ গৈ আছে। জীৱনৰ প্ৰতিটো মুহূৰ্ততে আটাইতকৈ ডাঙৰ ভাল সময় অপেক্ষা কৰি আছে। অফিচৰ সদস্যসকলৰ লগত অত্যন্ত ভাল সম্পৰ্ক থাকিব বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ। ধৰ্ম কৰ্মৰ প্ৰতি মনোনিৱেশ থাকিব বৃশ্চিক ৰাশি জাতকসকলৰ। জীৱনৰ প্ৰতিটো ক্ষেত্ৰতেই আহিবলৈ গৈ আছে আটাইতকৈ ডাঙৰ সময়। এয়া আছিল আজি ৰাশিকেইটাৰ বিষয়ে ক'বলগীয়া বিশেষ কিছু কথা। নিউজ ডেস্ক নাৰদ লাইভ।